আমার লাইফৰ পাছৰ অৱস্থা চাওক, খুব ধুনীয়াকৈ আকৌ জাপিবলগীয়া হয়, দেখাবলৈও কাপোৰ বিচাৰিবলগীয়া হৈছে, আকৌ লাইভ কৰাৰ পাছত এই স্পীডত কাপোৰ জাপিবলগীয়া হয়, গোটেইখিনি ইমান গাল গোটেই কেইজনী জাপিও শেষ নহয়। পাটৰ কাপোৰযোৰ কোনোবাই জাপিব লাগিব এতিয়া। অ মনালিছা, কেনেকুৱা লাগিছে জাপি কৰি দিয়াচোন? ভাল লাগিছে নে? এতিয়া গাখীৰ চাহ খাম ধুনীয়াকৈ, সৰস্বতী গাখীৰ চাহ খাম এতিয়া ৰাজ হোটেলৰ পৰা আনি।